নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। 16 জুলাই 1969 এই তাৰিখটোতে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মহাকাশযান এপ'লো 11 অৱতৰণ কৰিছিল চন্দ্ৰ পৃষ্ঠত। আৰু এই মহাকাশযানখনৰ পৰা নামি নীল আৰ্মষ্ট্ৰং চন্দ্ৰ পৃষ্ঠত খোজ কৰা প্ৰথমজন ব্যক্তি হিচাপে পৰিগণিত হৈছিল। কোৱা হৈছিল, ওৱান স্মল ষ্টেপ ফৰ মেন, জায়েণ্ট লীপ ফৰ মেনকাইণ্ড। আৰু এতিয়া আহোঁ 2023 চনৰ 14 জুলাইলৈ। 2023 চনৰ 14 জুলাই, আজি আৰু কিছুদিনৰ পিছত ভাৰতবৰ্ষই অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ পৰা চন্দ্ৰলৈ জুনবাইলৈ পঠিয়াব তৃতীয়খন মহাকাশযান, যাৰ নাম দিয়া হৈছে চন্দ্ৰযান 3। এইটো তৃতীয়টো প্ৰচেষ্টা। প্ৰথমখন পঠিওৱা হৈছিল 2008 চনত। সেইখন এক প্ৰকাৰ অৰ্বিটাৰ আছিলে আৰু সেইখনে বিভিন্ন তথ্য, চন্দ্ৰপৃষ্ঠৰ বিভিন্ন তথ্য মানৱ জাতিৰ কাৰণে, মেনকাইণ্ডৰ কাৰণে, বিজ্ঞানৰ কাৰণে সংগ্ৰহ কৰিছিল। সেইখন চন্দ্ৰযান একৰ যি তথ্যপ্ৰাপ্তি, সেই তথ্যপ্ৰাপ্তিতে গম পোৱা গৈছিলে চন্দ্ৰত পানী থকাৰ অৱকাশ, চন্দ্ৰত প্ৰেজেঞ্চ অফ ৱাটাৰ। 2019 চনত যেতিয়াখন চন্দ্ৰযান যেতিয়া জুনবাইলৈ প্ৰেৰণ কৰা হৈছিল, সেই চন্দ্ৰযানখন বিফল হৈছিলে। এখন চন্দ্ৰযানৰ তিনিটা কম্পনেণ্ট, এটা হৈছে অৰ্বিটাৰ, এটা হৈছে লেণ্ডাৰ, এটা হৈছে ৰোভাৰ। লেণ্ডাৰ আৰু ৰোভাৰ, 2019 চনৰ চন্দ্ৰযানখনৰ লেণ্ডাৰ আৰু ৰোভাৰৰ সফল অৱতৰণ হোৱা নাছিল, ক্ৰেছ লেণ্ডিং হৈছিলে, ছফ্ট লেণ্ডিং হোৱা নাছিল। যদিও অৰ্বিটাৰে নিজৰ কক্ষপথ লৈছিলে, কিন্তু ৰোভাৰ আৰু লেণ্ডাৰে নিজৰ কক্ষপথ ল'ব পৰা নাছিল। এইবাৰ কিন্তু ভাৰতবৰ্ষই পুৰণি যিকেইটা চন্দ্ৰলৈ ভাৰতবৰ্ষৰ অভিযান, সেই অভিযানৰ পৰা শিক্ষা গ্ৰহণ কৰিছে আৰু সম্পূৰ্ণ প্ৰস্তুতি চলাইছে চন্দ্ৰলৈ পুনৰ যাবলৈ। মানৱবিহীন এখন যান চন্দ্ৰলৈ পূৰণ প্ৰেৰণ কৰাৰ প্ৰস্তুতি ভাৰতবৰ্ষই চলাইছে। এইবাৰ কিন্তু ভাৰতবৰ্ষৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতি যদি সফল হয়, সমগ্ৰ বিশ্বৰ বিভিন্ন দেশে যিবোৰ অভিযান চলাইছে চন্দ্ৰলৈ যোৱাৰ, সেই অভিযানসমূহৰ ভিতৰত ভাৰতবৰ্ষৰ অভিযান বিভিন্ন কাৰণত, বিভিন্ন কেইটা কাৰকৰ কাৰণে অন্যতম হ'ব। আৰু যি তথ্যই সংগ্ৰহ কৰিব, সেই তথ্যই মানৱ জাতিৰ কাৰণে চিৰকাললৈ সহায় কৰিব। এতিয়া আহোঁ সমগ্ৰ বিষয়টোলৈ। অৰ্থাৎ 14 জুলাই তাৰিখে ভাৰতবৰ্ষৰ শ্ৰীহৰিকোটাৰ পৰা প্ৰেৰণ কৰা হ'ব চন্দ্ৰযান 3। অৰ্বিটাৰ থাকিব, ৰোভাৰ থাকিব, লেণ্ডাৰ থাকিব। আৰু অৰ্বিটাৰখন প্ৰায় এক মাহ পিছত, অৰ্থাৎ পিছৰ মাহৰ আগষ্ট মাহৰ 14 তাৰিখে নিজৰ কক্ষপথ ল'ব, চন্দ্ৰৰ চাৰিওপিনে ঘূৰিবলৈ আৰম্ভ কৰিব। তাৰপিছত যিখন লেণ্ডাৰ আৰু ৰোভাৰ থাকিব, লেণ্ডাৰ আৰু ৰোভাৰ এটাৰ কিছুদিনৰ পিছতে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব। লেণ্ডাৰ আৰু ৰোভাৰে কিছুদিনৰ পিছতে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব। লেণ্ডাৰৰ নাম দিয়া হৈছে বিক্ৰম আৰু ৰোভাৰৰ নাম দিয়া হৈছে প্ৰজ্ঞান। এই ৰোভাৰখনেই চন্দ্ৰপৃষ্ঠৰ কিছু তথ্য সংগ্ৰহ কৰিব, যি তথ্যই মানৱ জাতিৰ জ্ঞান বৃদ্ধিত সহায়ক হ'ব। এইবাৰ প্ৰিয় দৰ্শক, ভাৰতবৰ্ষৰ যি চন্দ্ৰযানৰ যি লেণ্ডাৰ আৰু ৰোভাৰ, চন্দ্ৰযান 1 যি চন্দ্ৰপৃষ্ঠৰ যিখিনি স্থানত অৱতৰণ কৰাৰ পৰিকল্পনা কৰা হৈছিল, সেই একে স্থানতে অৱতৰণ কৰিব। আৰু সচৰাচৰ মাৰ্কিন যুক্তৰাষ্ট্ৰই হওক বা বিশ্বৰ, চাইনাই হওক বা বিশ্বৰ অন্যান্য দেশসমূহ, যিসমূহ দেশে চন্দ্ৰলৈ মানৱবিহীন যান পঠিয়াইছে, সেইসমূহ দেশে চন্দ্ৰৰ বিষুৱৰেখাৰ ওচৰৰ পাজৰৰ যিখিনি অঞ্চল, সেই অঞ্চলখিনিতে অৱতৰণ সফলভাৱে অৱতৰণ কৰিছে। তাৰ বহুকেইটা কাৰণ আছে। সফলভাৱে সেই চন্দ্ৰৰ বিষুৱৰেখাৰ ওচৰৰ পাজৰৰ জেগা স্থানসমূহত অৱতৰণ কৰাৰ বহুকেইটা কাৰণ আছে। কাৰণ এই স্থানসমূহৰ যিটো টেম্পাৰেচাৰ, সেই টেম্পাৰেচাৰটোৱে যানসমূহত থকা যন্ত্ৰপাতিবোৰ অনিষ্ট নকৰে, নষ্ট নকৰে, কণ্ডিউচিভ এটা পৰিৱেশ সেই যানকেইখনৰ কাৰণে, লেণ্ডাৰ আৰু ৰোভাৰ বা লেণ্ডাৰ আৰু ৰোভাৰত থকা অন্যান্য যন্ত্ৰপাতিসমূহৰ কাৰণে এটা কণ্ডিউচিভ পৰিৱেশ, কণ্ডিউচিভ টেম্পাৰেচাৰ পোৱা যায়। আৰু ইকুৱেটৰৰ বিষুৱৰ ওচৰৰ পাজৰৰ যিবোৰ অঞ্চল, সেই অঞ্চলসমূহত, চন্দ্ৰপৃষ্ঠৰ জুনবাইৰ সেই অঞ্চলসমূহত স্মুথ, এক প্ৰকাৰ সমতল, সেই অঞ্চলসমূহত ক্ৰেটাৰ্ছ বা ডাঙৰ ডাঙৰ গাঁত বা ষ্টিপ ওখ চাপৰ স্থান পোৱা নাযায়। আৰু চন্দ্ৰপৃষ্ঠৰ বিষুৱৰ ওচৰৰ পাজৰৰ যিসমূহ স্থান,
সেইসমূহ স্থানত এবাণ্ডেন্স পৰ্যাপ্ত পৰিমাণৰ ছানলাইট থাকে, যাৰ ফলত যিবোৰ ইকুইপমেণ্ট ছ'লাৰ এনাৰ্জিৰ দ্বাৰা পৰিচালিত হয় সেই ইকুইপমেণ্টবোৰ সুচাৰুৰূপে পৰিচালিত হোৱাত সহায় হয়। কিন্তু ভাৰতবৰ্ষই নিজৰ লেণ্ডাৰ আৰু ৰোভাৰ বিষুৱ ৰেখাত অৱতৰণ নকৰায়। তাৰ বহুকেইটা কাৰণ আছে। বিষুৱ ৰেখাত অৱতৰণ নকৰায় তাৰ পৰিৱৰ্তে ছাউথ পোল, চন্দ্ৰৰ যি দক্ষিণ মেৰু, সেই দক্ষিণ মেৰুত অৱতৰণ কৰাব। এই দক্ষিণ মেৰু, প্ৰিয় দৰ্শক, এই দক্ষিণ মেৰুত যি স্থানত চন্দ্ৰয়ানৰ লেণ্ডাৰ আৰু ৰোভাৰ অৰ্থাৎ বিক্ৰম আৰু প্ৰজ্ঞানে অৱতৰণ কৰিব, সেই অঞ্চলত এতিয়ালৈকে কেতিয়াও সূৰ্যৰ পোহৰ পৰা নাই, কমপ্লিট ডাৰ্ক, কেতিয়াও সূৰ্যৰ পোহৰ পৰা নাই। আৰু তাৰ সমান্তৰালকৈ এই অংশৰ টেম্পেৰেচাৰ কিমান জানেনে? -230°C, অৰ্থাৎ ভাৰ্চুৱেলি এই স্থানত যিয়েই পদাৰ্থ আছে, সকলো পদাৰ্থই, যিয়েই কণা পদাৰ্থ যি আছে, সেই সকলোবোৰ ফ্ৰ'জেন ষ্টেটত আছে। আৰু সেই এক ডিফিকাল্ট স্থানলৈ ভাৰতবৰ্ষৰ নিজৰ ৰোভাৰ আৰু লেণ্ডাৰ প্ৰেৰণ কৰাৰ পৰিকল্পনা কৰিছে। পুনৰ কৈছোঁ, 2019 চনৰ যি ভুল, সেই ভুলৰ পৰা ভাৰতবৰ্ষই শিকিছে। এই কথা ইতিমধ্যে কিছুদিনৰ আগতে ইছৰোৰ যিগৰাকী মুৰব্বী, তেওঁ উল্লেখ কৰিছে। সকলো ধৰণৰ সজাগতা এইবাৰ সজাগ সকলো ধৰণৰ যি শিক্ষা লাভ কৰাৰ পিছত সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যাতে এইবাৰৰ যি চন্দ্ৰয়ান 3 অভিযান ভাৰতবৰ্ষৰ, সেই অভিযান সফল হওক। চন্দ্ৰয়ান 1 সফল হৈছিল, চন্দ্ৰয়ান 2 সফল নহ'ল, কিন্তু 3 সফল হওক। মই কৈ আছিলোঁ চাউথ পোলত অৱতৰণ কৰিব। মন কৰিব, পৃথিৱীত, যিহেতু আমাৰ পৃথিৱীত এনেকুৱা একো স্থান নাই যি স্থানত কেতিয়াও সূৰ্যৰ পোহৰ পৰা নাই। পৃথিৱীৰ সকলো স্থানতে সূৰ্যৰ পোহৰ পৰে, কাৰণ যি পৃথিৱীৰ অৱস্থান, সেই অৱস্থানৰ যি এক্সিছৰ পৰা টিল্ট, সেই টিল্ট হৈছে 23.5°, যাৰ ফলশ্ৰুতিত সূৰ্যৰ পোহৰ পৃথিৱীৰ প্ৰতিটো অংশত কম বেছি পৰিমাণে পৰে। বছৰৰ কোনোবা এটা সময়ত সেই সূৰ্যৰ পোহৰ পৃথিৱীৰ সকলো অংশই লাভ কৰে, কিন্তু চন্দ্ৰৰ যি এক্সিছৰ পৰা টিল্ট, সেই টিল্ট পৃথক 1.5°, যাৰ ফলশ্ৰুতিত চন্দ্ৰ পৃষ্ঠৰ এনে বহু স্থান আছে যিবোৰ স্থানত কেতিয়াও সূৰ্যৰ পোহৰ পৰা নাই। এনে বহু দহ দহ গাঁত আছে যিবোৰ ক্ৰেটাৰ্ছ বুলি কোৱা হয়, সেই ক্ৰেটাৰ্ছবোৰত সূৰ্যৰ পোহৰ কেতিয়াও পৰা নাই। মই পুনৰ কৈছোঁ, চন্দ্ৰয়ান 1 যিখন অৰ্বিটাৰ যি ফটো সংগ্ৰহ কৰিছিল, যি তথ্য সংগ্ৰহ কৰিছিল, সেই তথ্যৰ পৰা পানীৰ অৱস্থিতি চন্দ্ৰত পোৱাৰ এক প্ৰমাণ পোৱা গৈছিলে। গতিকে আইচ মলিকিউল, সেই ডিপ ক্ৰেটাৰবোৰত যিবোৰ ফ্ৰ'জেন ষ্টেটত আছে, আইচ মলিকিউলছ থকাৰ সম্ভাৱনা আছে, যি সম্ভাৱনা প্ৰকট হৈছিল 2008 চনৰ চন্দ্ৰয়ান 1ৰ পৰা। গতিকে যিহেতু এইটো কণ্টিনিউটি, চন্দ্ৰয়ান 2-1, চন্দ্ৰয়ান 2, চন্দ্ৰয়ান 3 এটা কণ্টিনিউটি, গতিকে চন্দ্ৰয়ান 1ৰ পৰা যি তথ্য লাভ কৰা হৈছিল, সেই তথ্যখিনিৰ ওপৰত পুনৰ এক কিছু পৰীক্ষা কৰিবলৈ বা সেই তথ্যৰ আধাৰত আন কিছু এডভান্স ডেটা বিচাৰিবলৈ চন্দ্ৰয়ান 3 জুনবাই পৃষ্ঠলৈ প্ৰেৰণ কৰা হৈছে। আৰু তাৰ সমান্তৰালকৈ মই যিহেতু কৈছিলোঁ -230°C, সকলো বস্তুৱে ফ্ৰ'জেন ষ্টেটত থাকে, গতিকে আমাৰ ছ'লাৰ ছিষ্টেমৰ যিটো অৰিজিন, সেই অৰিজিনটো জানিবলৈও, কাৰণ মানুহৰ জীৱনটোৱে হৈছে জ্ঞানৰ সন্ধান কৰা, জ্ঞানৰ অন্বেষণেই হৈছে সত্য অন্বেষণ। বিজ্ঞানেই হৈছে চিৰন্তন ধ্ৰুৱ সত্য, একমাত্ৰ চিৰন্তন ধ্ৰুৱ সত্য, আৰু মানুহৰ জীৱনটোৱে হৈছে এই সত্য বিচৰা বিজ্ঞানৰ যোগেদি। গতিকে ছ'লাৰ ছিষ্টেমৰ যিটো অৰিজিন, সেই অৰিজিনটো সেই ফ্ৰ'জেন ষ্টেটত থকা পদাৰ্থবোৰৰ মাজেদি গম পোৱা যাব পাৰে, তেনেধৰণৰ এক বিশ্বাস বিজ্ঞানীসকলৰ নিজৰ গৱেষণাৰ যোগেদি তেওঁলোকে সেই এক এজাম্পশ্যনত উপনীত হৈছে, যাৰ ফলশ্ৰুতিত তেওঁলোকে ছ'লাৰ ছিষ্টেমৰ অৰিজিনটো জানিবলৈ সেই ফ্ৰ'জেন কণিকাবোৰৰ পৰা, ফ্ৰ'জেন পদাৰ্থবোৰৰ পৰা, ফ্ৰ'জেন কণাবোৰৰ পৰা ছ'লাৰ ছিষ্টেমৰ অৰিজিনটো জানিবলৈ চন্দ্ৰয়ান 3 প্ৰেৰণ কৰিছে বুলি এক প্ৰকাৰ ক'ব পৰা যায়। প্ৰিয় দৰ্শক, ভাৰতৰ যি বিজ্ঞানৰ অগ্ৰগতি, সেই বিজ্ঞানৰ অগ্ৰগতিত চন্দ্ৰয়ান 3 এক অন্যতম গতি প্ৰদান কৰিব। তাৰপিছত ভাৰতবৰ্ষই এইখন মানৱবিহীন যান, তাৰপিছত ভাৰতবৰ্ষই পৰিকল্পনা কৰিছে মানৱৰ সৈতে চন্দ্ৰলৈ এখন যান পঠিওৱা। 1969 চনতে আমেৰিকাই পঠিয়াইছিল, কিন্তু তাৰপিছত কোনো দেশে এনেধৰণৰ পৰিকল্পনা কৰা নাছিলে। সেই 1969 চনৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যি সফল অভিযান, সেই সফল অভিযানক
মই পুনৰ কৈছো কোৱা হৈছিল ওৱান স্মল ষ্টেপ ফৰ মেন জায়ান্ট লিপ ফৰ মেন কাইণ্ড বিজ্ঞানৰ অন্বেষণ সত্য অন্বেষণৰ কাৰণে এই পদক্ষেপ বহুতে ক'ব খোজে কি প্ৰয়োজন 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 বহু বহুকেইটা প্ৰয়োজন বহুকেইটা আছে বিশেষকৈ চন্দ্ৰপৃষ্ঠত কি আছে চন্দ্ৰপৃষ্ঠত যদি পানী আছে কি ফৰ্মত আছে সেই আইচ কণাবোৰ পানীৰে এক এক পানীৰে ৰূপান্তৰ নেকি এনেবোৰ পৰীক্ষা নিৰীক্ষা কৰিবলৈ চন্দ্ৰয়ান থ্ৰী 14 জুলাই তাৰিখে দিনৰ 2:30 বজাত শ্ৰীহৰিকোটাৰ পৰা চন্দ্ৰয়ান থ্ৰী মহাকাশলৈ উৰা মাৰিব চন্দ্ৰলৈ উৰা মাৰিব চন্দ্ৰৰ বতৰালৈ জুনবাইৰ বতৰালৈ ঘূৰি আহিব আমি কিছু নতুন কথা জানিম বিশ্ববাসীৰ কাৰণে মানৱ জাতিৰ কাৰণে ভাৰতবৰ্ষই নতুন জ্ঞানৰ উৎস নতুন সত্যৰ উৎস সৃষ্টি কৰিব যি সত্যৰ পুনৰ অন্বেষণ কৰি মানৱ জাতি উপকৃত হ'ব প্ৰিয় দৰ্শক সেয়া আছিল এক বিশ্লেষণ চন্দ্ৰয়ানৰ আৰু বেছিদিন নাই এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰিব সমালোচনা কৰিব কিবা প্ৰশ্ন থাকিলে জনাব আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি দিবলৈ চেষ্টা কৰিম কেনে লাগিলে ক'ব চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ